ধেমাজি টাউনত থকা এখন খুব ধুনীয়া বিশুদ্ধ পাট মুগাৰ বিপণীলৈ। নামটো হৈছে মহন্ত চিল্ক হাউচ। মই এতিয়া ধেমাজি ডিচি অফিচৰ ওচৰত আছো, তাৰ পৰা অকণমান আগলৈ গ'লে আপোনালোকে টাউনতে পাই যাব। আহি পাই গ'লেহি মহন্ত চিল্ক ফেক্টৰী, মহন্ত চিল্ক হাউচ, সেইফালে আমাৰ ডিব্ৰুগড় ফালৰ পৰা আহিলে একদম টাউনতে হয়। আপোনালোকে এইফালে লেফ্ট ছাইড হ'ব আৰু লখিমপুৰ ফালৰ পৰা আহিলে ৰাইট ছাইড হ'ব। দোকানখনৰ নিজা হাল আছে, তেওঁলোকে পাট মুগাৰ কাপোৰ নিজৰ হালতে বয়, গামোচা সকলোখিনি বোৱা পাবই আপোনালোকে। তেওঁলোকে দোকানখন মহন্ত চিল্ক হাউচ আৰু এইফালে তেওঁলোকৰ এইটো হৈছে ফেক্টৰী। ইয়াতে মানে তাঁতশাল আছে, ইয়াত ধুনীয়াকৈ বৈ থাকে মানে। মহন্ত চিল্ক হাউচৰ এয়া দাদা আৰু এয়া বৌ দুজনে খুব ধুনীয়াকৈ কাম কৰি আছে ন। এতিয়া ৰাতিপুৱা হৈছে, তেওঁ মানে চাকি জ্বলাবলৈ লৈছে, দিনটোৰ কাৰণে শুভেচ্ছা থাকিলে দেই, আৰু বিহুৰ শুভেচ্ছাও দি দিছোঁ। আৰু এয়া তাঁতশাল নহয়, ইয়াতে ইয়াতে কি বনাই আছে? পিয়ৰ পাটৰ কাপোৰ ন, চাওকচোন এয়া বনাই আছে খুব ধুনীয়াকৈ, নতুন ডিজাইনত মানে যেনেকুৱা ডিজাইন লাগে আপোনালোকক পাই সুলভ মূল্যত পাব ন। আৰু এটা বস্তু মই শুনিছিলোঁ, ইয়াৰ পৰা আমাৰ বহুত ঠাইলৈ ইয়াৰ পৰা আপোনালোকে লৈ যায়, ইভেন শুৱালকুছিলৈ দিয়ে নেকি? চাওকচোন আমাৰ ধেমাজিৰ দাদাবোৰে ইমান ধুনীয়াকৈ কৰি আছে, কাৰণ তেওঁলোকৰ কাপোৰ গোটেই অসমৰ লগতে অসমৰ বাহিৰতো মানে লৈ গৈ আছে। ৰেড কালাৰত বনাইছে ন কাপোৰ, ইমান ধুনীয়াকৈ বৈছে, এইফালেও বৈ আছে ধুনীয়াকৈ কাপোৰ ন। এনেই আছো, আপোনালোকে যেনেকুৱা ধৰণৰ ডিজাইন লাগে, কাৰণ বহুত ভাল আছে তেওঁলোকৰ, এইফালে মই দেখাই দিছোঁ মানে আছে, এইফালে বৈ আছে। পৰিৱেশটো খুব ধুনীয়া, চাৰিওফালে মানে কাপোৰ কাপোৰ কাপোৰেই ন। এইফালে মহন্তদাই কৈ দিব প্ৰথম, এয়া মহন্তদাই এতিয়া কৈ দিয়ক কেনেকুৱা ধৰণৰ কি কি কাপোৰ আছিলে আমাৰ ইয়াত। আপোনাৰ মেইনলি মুগা কাপোৰখিনি পাব, পাটৰ কাপোৰ পাব, টচৰ কাপোৰখিনি পাব, আৰু নুনি চিল্কৰ অল আইটেম পাব আমাৰ। বাকী আপোনাৰ যিখিনি বোৱা কাপোৰ, কটনৰ লাগে, আপোনাৰ নুনি, চেমি নুনি, যিকোনো কাপোৰ পাই যাব। সুলভ মূল্য পাব, সুলভ মূল্য আমাৰ হ'লচেলৰ হয়, হ'লচেল চব তেওঁলোকে হ'লচেলত গোটেই কাপোৰ দিব। আৰু এড্ৰেছটো বাৰু ভালদৰে কৈ দিয়কচোন। আমাৰ ধেমাজি চাৰিআলি এল আই চি অফিচৰ ওচৰত আছে, এল আই চি অফিচ আৰু ডি চি অফিচৰ মাজত আছে, মাজতে ন। এতিয়া কাপোৰ দেখাবলৈ ষ্টাৰ্ট কৰিলোঁ, প্ৰথম বয়ে দেখাইছে এইটো কি হয়, তেওঁলোকৰ নিজৰ হালত বনোৱা পিয়ৰ পাট ন, বহুতকেইটা কালাৰ আছে এইটো ন, কেইবাটাও কালাৰ। আৰু এই আপোনালোকৰ ইয়াতে ধৰক এনেকুৱা পাটৰ কাপোৰবোৰ কিমান পৰা ষ্টাৰ্টিং হয়? 16,000-17,000 পৰা পাই যাব ন। ব্লাউজৰ পিছটো হাত দীঘল হ'ব, আজিকালি হাত দীঘল চলিছে, আজিকালি লগাই কমৰ বেল্টো পাবই, এভ্ৰিথিং। আৰু আপোনালোক কাষ্টমাইজ কৰি লৈ যে এনেকুৱা লাগে আপোনালোকে বৈ দিব ধুনীয়াকৈ, বিয়া এখনৰ কাৰণে মেইন ছেকেণ্ড ছেট এইটো কৰিব পাৰিব আৰু ধুনীয়াকৈ বৈ লৈ দেখাইছে, খুব ধুনীয়া। ইয়াৰ লগত ব্লাউজ মেখেলা গোটেইখিনি পাই যাব ন, মহন্ত চিল্ক হাউচ আহিলে এনেকুৱা ডিজাইনৰ কাপোৰ পাই যাব ন, মই দেখাই দিছো ইমান ধুনীয়া লাগিছে। আৰু তাৰ লগতে এইফালে আছে এইখিনি, আপোনালোকে গোটেই পাটৰ কাপোৰ আপোনালোকে আহিলে আপোনালোকৰ ফোন নম্বৰটো এবাৰ কৈ দিয়কচোন। আমাৰ ফোন নম্বৰ হৈছে 9678536025 ন। মহন্ত চিল্ক হাউচ বুলি ফেচবুকত পেজো আছে ন, আপোনাৰ 2500 মানৰ পৰা
নুনি কটনৰ ফিক্স পাৰি যিটো 3500 টকাৰ পৰা পাই যাব ন এটা সকি মই দুজনক দেখাই দিছো আকৌ দুজন আহিছে পুৰা ব্যস্ত হৈ আছে কাৰণ কাষ্টমাৰ বহুত এনেকুৱা পাই যাব আৰু এনেকুৱা ডিজাইন বহুত আছে এখিনি সব কালৰ বহুত আছে এইবিলাক নুনি কটন ডেইলি ইউজৰ কাৰণে এইবিলাক লাগে ডেইলি ইউজে পাই যাব খুব ভাল ন গৰম দিনতো ভাল হ'ব গৰম দিনত পিন্ধি ভাল পাব আৰু এবোৰ কিমান পৰা ষ্টাৰ্টিং বুলি ক'লে আপোনালোকে 2100 পৰা পাই যাব এনেকুৱাও বহুত আছে সব মই দেখাই দিছো 3000 কিমান আছে কালেকচন নুনি কটন গাড়ী দিয়া জোৰা নুনি কটন গাড়ী দিয়া জোৰা এবোৰ কিমান পৰা ষ্টাৰ্টিং হয় আপোনালোকে কেঁচা পাট ন কেঁচা পাটো ৰাখিছে মানে আপোনাৰ কেঁচা পাটো আছে আৰু ইয়াত চক চক ধেমা ইয়াতে তেওঁলোকে বৈ দিছে ধুনীয়াকৈ এইযোৰ খুব ধুনীয়া কাপোৰ এনেকুৱা যোৰ কাপোৰ এইবোৰ কিমান পৰা ষ্টাৰ্টিং হ'ব 2500 এখন আপোনালোকে লবলৈ হয় কেনেকে এইটো দামটো এনে ধৰক 2000 খুব ধুনীয়া সক মেইন সেট এটো গোল্ডেন গুনা আৰু সিলভাৰ গুনা গোল্ডেন গুনা আৰু সিলভাৰ গুনা ন ইয়াৰ লগতে আপোনালোকে মেখেলা আৰু ব্লাউজ ৰিহা পাই যাব ধুনীয়াকে এটো অকল গুনা মানে গুনাটো বিচাৰে হয় কোইনাক মানে খুব ধুনীয়া আৰু মেইন সেটটো এনেকৈ গুনাৰে ভাল লাগে কালি টাম গুনাটো বহুত চলিছে টামা গুনা বুলি কয় অ টামৰ এটো গুনা হয় এনেকৈ পাই যাব ন ধুনীয়াকে এটো নাছনি ৰিহা একদম নাছনি ৰিহা হোলছেল ৰিটেইল সেল সকলোতে পাব আমাৰ সকলো কাপোৰ ভিডিওটো চাইলে যদি কিবা পছন্দ লাগে স্ক্রিনশট মাৰি দিব তেওঁলোকৰ ফোন নম্বৰ ফোন কৰিব তেওঁলোকে DTDC কুৰিয়াৰ কৰি পঠাই দিব তাৰ কাৰণে আপোনালোকে সঠিক এড্ৰেছ আৰু ফোন নম্বৰ দিব লাগিব ন আপোনালোকৰ কেছ অন ডেলিভাৰী নহয় নহয় কেছ অন ডেলিভাৰী নহয় ভাদ মাহত নাম লবন হয় নামঘৰ হয় এবিলাক ধেমাজিৰ হালত বোৱা নিজা হালত বোৱা আপোনালোকে যদি চাদৰ মেখেলা লাগে এওঁলোকৰ মহন্ত চিল্ক হাউচ ধেমাজিৰ লগত যোগাযোগ কৰক বহুত ধুনীয়া নেজু এযোৰ যোৰা প্ৰত্যেকযোৰে পোৱাটো পচিবল নহয় ষ্টাৰ্টিং তেওঁলোকে কৈ দিছে গম পাব আৰু নাচনীসকলৰ কাৰণে ন নাচনীলৈ সকলোৱে পিন্ধিব পাৰিব আৰু খুব ধুনীয়া ধুনীয়া হয় এনেকুৱা পাই যাব এতিয়া যিহেতু বিয়াবিলাক চলি আছে এনেই মান ধৰাবিলাকত এতিয়া সকলোৱে এইবিলাক কাপোৰেই লৈ আছে ন ফুল লৈ কাপোৰ লৈ কথা আছে ইমান ধুনীয়া লাগিছে এইযোৰ তেওঁলোকে নিজৰ তেওঁলোকৰ নিজা হালত বৈছে চক ফুল চক কাম চক ইমান ধুনীয়া আৰু মই যে কৈছিলো তেওঁলোকৰ এইটো চক চিম্বল এইটো পুতলৰ চিন বহি আছে টচৰ ন গোটেইখিনি টচ সৰু সৰু বুটাবিলাক চলিছে অলপ খিচখিচিয়া টাইপৰ বুটাবিলাক এইটো
ইমান ধুনীয়া লাগে চকচোন, এইটো খুব মৰম লাগিছে, কালাৰটো খুব মৰম লাগিছে। আপোনালোকে ইয়ালৈ আহিলে আনকমন পাব, থান কাপোৰ পাব ন, মিটাৰ ৱাইজ লব লাগিব নে থানটো লব লাগিব, মিটাৰ ৱাইজো দিয়ে, মানে মিটাৰ কেনেকে লয় আপোনালোকে? নিজা হালত বোৱা এজন খুব ধুনীয়া, বহুত কিটা কালার আছে চকচোন, ইমান ধুনীয়া জিলিকনি বেলেগ মানে কাপড়, এটো ব্লাউজৰ পিছটো হেবো, ব্লাউজৰ পিছটো হাতটো হেভিকে দিয়া হৈছে, গ্রিন কালার মেহেন্দি গ্রিন ন, খুব ধুনীয়া এনেকুৱা পাই যাব হেভি চকচোন, ইমান ধুনীয়া লাগিছে। এটো বটল গ্রিন আছে, এটো কফি কালার আৰু গুনা, আপোনালোকে লব পাৰিব, এনেকুৱা কাপোৰ মই দেখাই দিছো, মানে যেনেকুৱা ডিজাইন লাগে যেনেকুৱা কাপোৰ লাগে আপোনালোকে লব পাৰিব, ভাল লাগিলে খুব এখন ধুনীয়া ধেমাজিৰ দোকান, আপোনালোকে আহিব মহন্ত চিল্ক ফেক্টৰী, তেওঁলোকে বিশুদ্ধ পাট মুগা কাপোৰ ৰাখে, লগতে টচ পিয়ৰ টচৰ কাপোৰ ৰাখে, আৰু তেওঁলোকৰ দোকানৰ কাষতে আপোনালোকে চাব পাৰিব, পাটৰ কাপোৰ ধুনীয়াকৈ বৈ থকা দেখিব দোকানখন আহিলে, মানে দোকানৰ ছাইডতে হালো আছে, তো সেইকাৰণে আপুনি নিশ্চিন্ত মনে আহক, আৰু একদম হোলচেল সুলভ মূল্যত আপোনালোকে ইয়াৰ পৰা চাদৰ মেখেলা লৈ যাব, আপোনালোকে আহিব, আগলৈ আকৌ এটা এনেকুৱা ধুনীয়া ভিডিঅ' লগ পাম, আপোনালোকে সুস্থ থাকিব, হাঁহি থাকিব, বাই বাই।